ভিক্টৰ দাস যদি জেলত আছে, ভিক্টৰ দাস ৰঙা মানে ৰঙা ঘৰত গুচি গল, হয়নে নহয়? কিন্তু ভিক্টৰ দাসৰ ৰঙা জেকেটহে পিন্ধি আছে, মই এইখিনি দেখা পাইছো। কিন্তু তুমি ভিক্টৰ দাস নহয় নেকি? এতিয়া মানে আমাৰ ৰাইজেও বুজি পাব বা মাননীয় আমাৰ যোনটো মানে কোৰ্ট হওক বা প্ৰশাসন হওক সকলোৱে বুজি পাব যে এইটো সময়ত মোক বহুত প্ৰচেষ্টা কৰিছে, বহুতে বহুত চেষ্টা কৰিছে যাতে মই ভাগি পৰোঁ আৰু মই যাতে মানে একো মানে আৰু যাতে মই মোৰ যাতে ভইচটো যাতে মোৰ ডাউন হৈ যায় আৰু বহুত নিগেটিভ মানে বস্তুবিলাক ওলাই দিছে, যিবিলাক ধৰক যিবোৰ প্ৰযোজ্যই নহয় সেইবোৰ বস্তু উলিয়াইছে। কিন্তু উলিয়াওক বা যিয়ে নকৰক, এটা কথা সকলোৱে মনত ৰখা ভাল যে কিছুমান মানুহে জীৱনত ইমান বস্তু হেৰুৱাই পেলায় আৰু সেই হেৰুৱাৰ পিছত তেওঁক আৰু একো বস্তুৱে ভাগৰাব নোৱাৰে। মই আকৌ সেইটো দুনাই এইটো কথাই ক'ম যে আল্টিমেটলি এটা ডাঙৰ ষড়যন্ত্ৰ আকৌ ৰচিছে, যোনটো ষড়যন্ত্ৰৰ তেওঁলোকে যোনেই নহওক মই সন্মান কৰোঁ তেওঁলোকক খুবেই, আৰু যিটো ষড়যন্ত্ৰ দি তেওঁলোকে ভাবিছে যে মোক শেষ কৰি পেলাব, তো তেওঁলোকৰ বাবে মই এটাই কথা ক'ম যে মই নাভাগৰোঁ, আমাৰ 100% নাভাগৰোঁ। মোৰ যিটো মানে উইক পইণ্ট মোৰ ছোৱালীজনীক লৈ কিনে এইবাৰ যিটো ডাঙৰ ষড়যন্ত্ৰ এটা ৰচিছে যে অমুক বৌক, আৰে 3 বছৰীয়া ছোৱালী এজনী, হে তাই কি কম আৰু মই, বাকীটো মানুহে বুজি পাব। মাৰিছা তুমি, মাৰিছা বুলি মানে নিউজত দেখি তুমি মাৰিছা, মাৰিছো। তুমি যদি মাৰিছাই, তুমিটো মাৰিছা ন, এটা মাৰিটো মেডিকেল ৰিপৰ্ট থাকিবই। মই ভাবো দেই, যিমান আমাৰ নিউজ চেনেল আছে অসমৰ, তেওঁলোকে মেডিকেল ৰিপৰ্টটো চাব লাগে, হয়নে নহয়? সেইটোৰ ওপৰত বেছি জোৰ দিব লাগে। ভিক্টৰ দাসে মাৰিছে, ভিক্টৰ দাসে মাৰিছে বুলি কৈ থাকিলে নহব, মেডিকেল ৰিপৰ্টটো চাব লাগিব ন। যদি ভিক্টৰ দাসে মাৰিছে, মেডিকেল ৰিপৰ্ট থাকিব, মেডিকেল ৰিপৰ্টত ওলাব ন যে ভিক্টৰ দাসে মাৰিছে বুলি। এক্সেক্টলি, আৰু কৈছে যোৱাকালি মই গৈ কিনে তেওঁলোকৰ ঘৰত মাৰপিট কৰিছো, হৈ উল্লাস কৰিছো। তো মাৰপিট কৰাৰ পিছত তেওঁলোকক মেডিকেলত লৈ যাব লাগিছিল। মইতো ইমানো মানে মানে পাতলা মানুহ নহয় যে মই মাৰাৰ পিছত যে মানুহ এজনৰ দুখ নাপাব ক'তো। তো মেডিকেল ৰিপৰ্টছ বিলাক আমি চাব লাগিব, চাব লাগে যে মেডিকেল ৰিপৰ্টছ বিলাক কি আছে তেওঁলোকৰ, কি মেডিকেল ৰিপৰ্ট, কাৰণ নিউজ চেনেলেও বুজি গম নাপায়, ধৰ গম নাপায় না, কোনোবাই কোনোবাই ইনফৰমেশ্যন দিলেহে তেওঁলোকে কৰে নহয় জানো। এতিয়া মোৰ মতে তেওঁলোকে মেডিকেল ৰিপৰ্ট বিলাক চালে আচল কথাটো ওলাব, এনেই ভিক্টৰ দাসক বদনাম কৰিব নালাগে মোৰ মতে সেইটো। আৰু নাই, বদনাম কৰি বদনাম কৰক বা যিয়ে নকৰক, যিটো প্ৰকৃত সত্য আজিৰ যুগত চবেই এইটো কথা জানে। এণ্ড লাষ্ট মোটামুটি 6-7 মাহ ধৰি মোক মেণ্টেলি ফিজিকেলি বহুখিনি টৰ্চাৰ কৰি আছে, আৰু শেষ মমেণ্টত যেতিয়া দেখিছে নাই দেখোন, ই দেখোন হাঁহি ফুটি কৰি দেখোন ই কাম নিজৰ কাম কৰিয়ে গৈ আছে, ইয়াক কেনেকে দমাব পাৰোঁ? তো আল্টিমেটলি এটা ষড়যন্ত্ৰ, এটা চক্ৰ বেহুৰ মাজত মোক সোমাই দিবলৈ বিচাৰিছে। তো যি হওক, মই মোৰ পাপাৰ আত্মা আছে, মই জানো লগত আছে, এনি টাইম মোৰ লগত থাকে। তো মোৰ মা আছে, আৰু চবতকৈ দুখ লগা বিষয় যে মোৰ সেই বিধৱা মাজনী যোনে দিনে ৰাতি কষ্ট কৰি আছে, দিনে ৰাতি মোৰ লগত আজি ইমানখিনি কৰাৰ পিছত মানে সেই মাজনীকো সেই ষড়যন্ত্ৰৰ মাজত এইটো কাৰণেই টানি আনিবলৈ বিচাৰিছে যাতে মানে মেণ্টেলি মাক পুতেক আৰু যাতে একো কৰিব নোৱাৰে। কাৰণ মা জানে এতিয়া যে ভিক্টৰ দাসৰ পাপা নাই, ভিক্টৰ দাস অলৰেডি এটা ডিপ্ৰেশ্যনত আছে। তো তাৰপিছত আকৌ মাককো যদি কিবাকে সাঙুৰ খুৱাব পাৰোঁ, তো সেনেকুৱা ধৰণৰ এটা বহুত ডাঙৰ ষড়যন্ত্ৰ ৰচিছে। আৰু যোনে নৰচক বা যোনে যি নকৰক তেওঁলোকৰ ভাল হওক, ভগৱানে তেওঁলোকক সোনকালে সুমতি দিয়ক। আৰু মই এইটোৱে ক'ম যে ওপৰৱালা আছে, আমাৰ ওপৰৱালাই চব দেখি আছে, কাৰণ আমাৰ এইখনটো যোনখন মানে আমাৰ আইন, সেই আইনখনতকৈও ওপৰত এখন আইন আছে, আৰু সেইখন আইনত কিন্তু কোনো আজিলৈকে সাৰি যাব পৰা নাই। যি ওপৰৰ যিখন আইন, সেই আইনখনত কোনো সাৰি যাব পৰা নাই, আৰু কোনো মানে এনেকুৱা ক্ৰিমিনেলে হওক বা যিয়ে হওক তেওঁ ভুগিছে সেই ওপৰৱালাৰ আইন মানে যোনখন তেওঁৰ মানে কোৰ্ট। তো মই এইটোৱে ক'ম যে যোনে যিমানে চেষ্টা নকৰক, মই ৰাইজৰ কাৰণে কাম কৰিমেই, আৰু মই যেনেকে কাম কৰি আছোঁ তেনেকে কাম কৰি যাম। মই পঢ়াই আছোঁ, মই পঢ়ামেই, ষ্টুডেণ্টছৰ কাৰণে মই কাম কৰি যামেই, আৰু মোক মেণ্টেলি মানে ব্ৰেকডাউন কৰি তেওঁলোকে যদি ভাবিছে যে ইয়াক দমাই শেষ কৰি পেলাব পাৰিম, এইটো এটা বহুত। আৰু যদি তোমাৰ ওপৰত কেছ যদি
অবভিয়াসলি যদি থানা বা তোমাক মাতি অবভিয়াসলি তুমি কোঅপারেট কৰি তুমি যাবা থানা অবভিয়াসলি না পুলিশে মাতি কিয় নাযাব তুমি আৰু তুমি যদি হসাকে যদি কৰিছা অবভিয়াসলি পুলিশে জানিব আইন আছে আইনে গম পাব যে এই ভিক্টৰ দাসে হসাকে মাৰিছে ভিক্টৰ দাসে ইনকাম কৰিছে ভিক্টৰ দাসে শাস্তি পাব লাগে হসাকে অবভিয়াসলি তুমি একসেপ্ট কৰিবা এক্স্যাক্টলি যিটো শাস্তি হয় আইন মতে যিখিনি প্ৰক্ৰিয়া হ'ব যি শাস্তি পাব লাগে মই যদি মই কৰিছো তেনেহলে মই শাস্তি পাম আৰু এতিয়াতো সবে ভাবিছে তুমি জেল এইটো কেনেকুৱা কথা এইটো মই বস্তুটো মোৰ ভাল লাগা নাই এইটো বস্তু নাই এনেকুৱা একো কথা নহয় যোনে যি একদম পোস্টার বনাই বনাই মই তেওঁলোকে চাগে নাজানে পোস্টার বনাই বনাই মানে একদম মানে সব ফালে ভিক্টর দাস গোল জেলত আরে এইটো কেনেকুৱা কথা হ্যাঁ একো নাই মানে বহুতেই সন্মান করো মই প্রশাসনক সন্মান করো মই আমার যেটো আইনি ব্যবস্থা এই প্রক্রিয়াকে মই বহুতেই সন্মান করো আর মই জানো এটা কথা যে মিছা কথা কেতিয়াও ভয় খাব নালাগে মই লাস্ট টাইমও মোর উপর মিছা অপযোগ বহুত ঢালি দিবলৈ চেষ্টা করলে আর মানে মিছা অপযোগ ভয় করা মানুষ নয় মানে আগরে পড়া কইসু মই ইমান সহজে মোক ভাঙি পেলাব নোৱাৰে আজি মানে ষড়যন্ত্র এটা আপনি লাস্টত গৈ কিনে একো কৰিব নোৱাৰি আপনি ঘরের মানুষ ইনভলভ করে যেতে ষড়যন্ত্র করবলে লৈছে আর দুঃখ লগা বিষয়টো এইটো যে ইমান মিছা অপবাদ কিছুমান জাপি দিবলৈ চেষ্টা কৰিছে কিছুমান মানুহে তো সেইটো কৰিব নালাগিছিল একচুয়ালি আর মানে সময়ত গোটেইখিনি বস্তু আকৌ এবার রাইজে গম পাব আর যিবোৰ কথা তেওঁলোকে কৈছে যে মারিছো হেৰি কৰিছো তেনেহলে গোটেই সুস্থ হবল মানুহবিলাকে দেখোন খোজকাঢ়ি খোজকাঢ়ি ওত তোত বাইক দি ফুৰিছে হব আর এইটো দেখা যাব আইনে আইন আছে গম পাব পুলিশে পুলিশে ইনভেস্টিগেট করব গম পাব নাই খালি মোৰ কথাটো এতিয়া কি মানে ভিক্টর দাস জেলত যাওয়া বুলি মানুহে ভাবিব নালাগে বস্তুটো এটা মেড এটা ভুল এটা বস্তু হয়েছে তো সেই বস্তুটোর কারণে মই এইটো জনাবৰ কাৰণে ভিডিওটো বনাইছো আর এতিয়া যদি সঁচাকে মারিছে ভিক্টর দাসে বেয়াকে মারিছে তেনে সেইটো মেডিকেল খুলাব মেডিকেল খুলাব সেইটোৱে কথা আর যোৱাকালি আর চাওক পুলিশে যেতিয়া এটা জায়গাত পুলিশ যায় পায় পুলিশে যদি কারোবার জখম হওয়া দেখা পায় তেওঁলোকে লগে লগে মেডিকেলত লৈ তেওঁলোকে লগে লগে মেডিকেল করে আর কিছুমান মিছা মিছা কথা তেওঁলোকে যিবিলাক মানে অপবাদ জাপি দিবলৈ চেষ্টা কৰিছে জাপি দিলে একো মানে আপোনাক এতিয়া কোনোবাই যদি কিবা এটা মিছা কথা কয় আপনি তো একো কৰিব নোৱাৰে মই যদি আপোনাক কওঁ কোনে কোনে গম পাব তো সেইটো কোনো কব নোৱাৰে মিডিয়াও গম নাপায় পুলিশে গম নাপায় বাবা সেইটো বস্তু দেখা যাব পিছত আৰু এইটো আইন আছে গম পাব ইনভেষ্টিগেট কৰিলে অবভিয়াসলি গম পাব খালি এতিয়া খালি এবোৰ প্ৰচাৰ হ'ব নালাগে যে ভিক্টৰ দাস জেলত গৈছে যদি ভিক্টৰ দাস জেলত যায় আমি জনামে গম পাবই অবভিয়াসলি জেলত গ'লে তো আমি অনুরোধ যে সেই সৰু ছোৱালীজনীক লৈ পলিটিক্স নকৰিবা কাৰণ তাই এতিয়াও বহুত সৰু হৈ আছে তাই মোক যোৱাকালিও সাৱতি ধৰি এইটোৱে কথা কৈছে যে মোক লৈ বলা এণ্ড মই সেইটো কথা কবলৈ বিচাৰিম যে যোনে নহওক যাৰ যাৰ ইনফ্লুয়েঞ্চতে নহওক বা যোনে আপোনালোকক এইবোৰ বস্তু শিকাই দিছে বা যোনে এইবোৰ কৰিবলৈ আপোনাক মানে উদগনি যোগাইছে সেইখিনি মানুহে কিন্তু আপোনাৰ লগত বহুত দিন নাথাকে আৰু সেই মানুহখিনিয়ে আপোনাক কেতিয়াও চাথ নিদিয়ে যিদৰে আপুনি মানে যিখিনি কথাই কওক কৈছে ঠিক আছে সময়ত আমি সকলোৱে গম পাম বাকী এইটোৱে কথা যে মই সঁচাকৈ ভাগৰা নাই আৰু মোৰ ওপৰত যিমান যি আছে যোনে আৰু যিমান যি কৰিবলগীয়া আছে যিমান কৰিলেও মই নাভাগৰো এণ্ড মই কাম কৰিয়ে যাম এণ্ড 120% জীয়াই থকালৈকে তো এটলিষ্ট মিছা অপযোগ আৰু মিছা মানে কিছুমান এলিগেশ্যনছ ফল্চ কেছবিলাক দি দি মোৰ ওপৰত আৰু মোক মেণ্টেলি হেৰাচমেণ্ট কৰি লাভ নাই তো হ'ব মই এইবিলাকৰ পৰা উঠি আছোঁ ঠিক আছে তেন্তে জয় অসম জয় অসম